ৱেলকাম টু মাই ইউটিউব চেনেল দিলোৱাৰ ব্লগ। মই কৈ আছোঁ এতিয়া বিয়াত গৈ আছোঁ, মোক ইনভাইট কৰিছিলে, মই গৈ আছোঁ। মোৰ ভিডিঅ'খিনি চাই থাকিবা। মই বস্তু থৈছোঁ বিয়াখনত, চাই লোৱা। বাবুৰ্চিয়ে ইমান ধুনীয়াকৈ বনাইছে, চাই লোৱা, ইমান মোৰ ভাল লাগিছে, চাই লোৱা। বনাইছে এতিয়া চালাদ বুলি কয়, এণ্ড আৰু এখন পেণ্ডলটো ধুনীয়া লাগিছে। এতিয়া চাই লোৱা, সকলোৰ ভাল লাগিব পেণ্ডেলখিনি, মোৰো ভাল লাগিছে, চাই লোৱা। এতিয়া ইমান সুন্দৰকৈ বনাইছে। লাইক কৰিবা, ছাবস্ক্ৰাইব কৰিবা মোৰ চেনেলটো।